দেশত অসমীয়াৰ হেপাহৰ ৰঙালী বিহু আৰু ৰঙালী বিহুক লৈ দেখা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ব্যাপক প্ৰচাৰ চলাইছে এই মুহূৰ্তত মই উপস্থিত আছো তিনিচুকীয়াৰ পানীতলাত আৰু পানীতলাৰ বৰুৱাহলা গাঁৱত দেখা গৈছে একেই পৰিৱেশ কেৱল বৰুৱাহলা গাঁৱতে নহয় তিনিচুকীয়াৰ চুকে কোণে আচলতে গাঁৱে গাঁৱে একেই পৰিৱেশ আৰু মই দেখুৱাইছো এয়া বিহুৰ আখৰা কৰা হৈছে আৰু কণমানিৰ পৰা ইতিমধ্যে গাভৰুলৈকে ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত আচলতে যিহেতু হেপাহৰ বিহুটিক আদৰিবলৈ সকলো ইতিমধ্যে ৰাজ্যজুৰি প্ৰস্তুতি চলোৱাইছে ঠিক তেনেস্থলত দেখা গৈছে এনেদৰে গাঁৱে গাঁৱে আচলতে কৰোৱা হৈছে আৰু যিহেতু ডিব্ৰুগড়ৰ পৰা বিশেষভাৱে মাতি অনা সংগীতা কোঁৱৰ প্ৰশিক্ষক তেখেতে ইতিমধ্যে আখৰা কৰোৱাইছে এনেদৰে আমি দেখা পোৱা গৈছে কিন্তু উদুলি পুদুলি পৰিৱেশ আচলতে গাঁৱত গাঁওসমূহত যিহেতু দেখা গৈছে বিহুৰ প্ৰাক মুহূৰ্তত লগতে নিৰ্বাচনী গৰম সমগ্ৰ দেশত তথা ৰাজ্য কিন্তু তাৰ মাজতো আচলতে প্ৰতিজন অসমীয়া ইতিমধ্যে যি হেপাহৰ ৰঙালী বিহু আদৰিবলৈ প্ৰস্তুতি চলোৱা হৈছে আমি দেখুৱাইছোঁ প্ৰতিজন অসমীয়াই ৰঙালী বিহুক বাবে আদৰিবলৈ প্ৰস্তুতি চলোৱা হৈছে ঠিক গাঁৱে গাঁৱে এনেদৰে আখৰা কৰা হৈছে যিহেতু তিনিচুকীয়াৰ পানীতোলা বৰুৱাহলা গাঁৱত বৰ্তমান উপস্থিত আছোঁ আৰু পানীতোলা আঞ্চলিক ছাত্ৰসন্থাৰ ফালৰ পৰা আচলতে এই যি বিহুৰ আখৰা আয়োজন কৰা হৈছে আৰু আমি দেখুৱাইছোঁ এক সুন্দৰ উদুলি মুদুলি পৰিৱেশ এই বৰুৱাহলা গাঁৱত আৰু যিহেতু ছাত্ৰসন্থাৰ যি সদস্যসকল মোৰ লগত আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম আপোনাৰ তোমাৰ ওচৰলৈ আহিছোঁ কি ক'বা সদৌ অসম ছাত্ৰ সন্থাৰ আচলতে প্ৰতিখন জিলাৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই ৰঙালী বিহুৰ আগে আগে এনেধৰণে বিহু কৰ্মসূচী প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই কৰে একেধৰণে তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাই এবাৰ পঞ্চমবাৰৰ বাবে এনেধৰণে বিহু কৰ্মসূচী দিছে ইয়াৰ মূল অৰ্থ এইটো হ'ল যে আমি যাতে আমাৰ অসমীয়াৰ যিটো সংস্কৃতি সেই সংস্কৃতিটো ধৰি ৰাখিব পাৰোঁ পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা বহাগ বিহু উলহ জনাইছোঁ লগতে আমাৰ এই 12 তাৰিখৰ পৰা 22 তাৰিখলৈকে যি বিহু কৰ্মসূচী আছে এই বিহু কৰ্মসূচীৰ যোগেদি বিহুৰ স্বকীয়তা বজাই ৰখাৰ এক আখৰা আমি সৃষ্টি কৰিছোঁ হয় নিশ্চয়কৈ এক সুন্দৰ পদক্ষেপ আচলতে আৰু যিহেতু এই আখৰা 11 দিনীয়াকৈ যি পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাই ইতিমধ্যে আয়োজন কৰিছে আৰু দেখা পোৱা গৈছে যিহেতু দেশত এফালে নিৰ্বাচনী গৰম বতাহ আৰু এফালে দেখা পোৱা গৈছে ৰঙালী বিহুক আদৰিবলৈ প্ৰতিজন অসমীয়া এনেদৰে সাজু হৈছে আমি বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ পানীতোলা বৰুৱাহলা গাঁৱত আৰু ঠিক দেখা পোৱা গৈছে প্ৰতিজন অসমীয়াই ঠিক এনেদৰে গাঁৱে গাঁৱে আখৰা কৰা হৈছে লগতে কৰ্মশালা আয়োজন কৰা হৈছে আৰু এনেদৰে কণমানিৰ পৰা গাভৰুলৈকে আচলতে সকলোৱে ব্যস্ত হৈ পৰিছে এইবোৰ দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ